feel the waves cut through me, hypnotized by the sounds I'm breathing. Hello, bondu bandobi hokol. মই মিতালী ৰাণীয়ে আপোনালোক সকলোকে আমাৰ কিটচেন আমাৰ ভ্লগছলৈ জনাইছোঁ স্বাগতম। আজি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ চয়া কাবাব ৰেচিপি। গতিকে আহক পলম নকৰি আমি ৰেচিপিটো আৰম্ভ কৰি দিওঁ। চয়া কাবাব বনাবলৈ মই 10 টকীয়া নিউট্ৰেলাৰ পেকেট এটা আনিছোঁ আৰু চয়াবিনখিনি আধা ঘণ্টাৰ বাবে পানীত তিয়াই ৰাখিছোঁ। এতিয়া চয়াবিনখিনি ভালদৰে ধুই পানীখিনি টুকি এখন প্লেটত চয়াবিনখিনি লৈ লৈছোঁ। মিক্সি জাৰত পেষ্ট বনাবলৈ চয়াবিনখিনি দি দিলোঁ, 2টা পিঁয়াজ কাটি দিলোঁ, 3টা কেঁচা জলকীয়া আৰু এটুকুৰা আদা দি দিলোঁ, সোৱাদ অনুসৰি নিমখ দি দিলোঁ, 1/2 চামুচ হালধি গুড়ি দি দিলোঁ, 2 চামুচ গৰম মছলা দি দিলোঁ, 6-7টা শুকান নৰসিংহৰ পাত দি দিলোঁ আৰু 1/2 বাটি পানী দি দিলোঁ। এতিয়া এইখিনি মিক্সিত পেষ্ট বনাই ল'ম। চয়াবিনৰ মিশ্ৰণখিনি ৰেডি হৈ গ'ল। এতিয়া ইয়াতে সৰু কাপেৰে 3 কাপ শুকানে শুকানে ভজা চাউলৰ গুড়ি দি দিলোঁ। মিশ্ৰণখিনি ভালদৰে মিহলাই ল'লোঁ। সৰু কাপেৰে 2 কাপ বেচন দি দিলোঁ। এতিয়া আটাইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া এই মিশ্ৰণখিনিৰ পৰা কাবাব বনাব পৰা হৈ গ'ল। মই ব্যৱহাৰ নকৰা কলম এটা লৈছোঁ, আপোনালোকে ব্যৱহাৰ নকৰা পেঞ্চিল এডালো ল'ব পাৰিব। এখন হাতেৰে কলমটো লৈছোঁ আৰু আনখন হাতেৰে মিশ্ৰণ অলপ লৈ ঠিক ভিডিঅ'টোত দেখুওৱা ধৰণে আকাৰ দি গৈছোঁ। বনোৱাৰ আগত আৰু পিছত কলম বা পেঞ্চিল ভালদৰে ধুই ল'লেই হ'ল। এনেকুৱা আকাৰ দি বনাবলৈ অসুবিধা হ'লে পকোৰা আমি যেনেদৰে বনাওঁ তেনেকুৱা আকাৰতো বনাব পাৰিব। ল' টু মিডিয়াম ফ্লেমত কেৰাহীত ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ। তেল গৰম হোৱাত কলমটোৰ পৰা কাবাবটো ঠিক এনেকুৱা ধৰণে এৰুৱাই গৰম তেলত ৰঙচুৱাকৈ ভাজিবলৈ দি দিলোঁ। কাবাবটো ভাজিবলৈ কেৰাহীত দিয়াৰ লগে লগে খুব ফেন উঠি গৈছে। তলৰ ফালটো ভালদৰে ৰঙচুৱা হৈছে। এতিয়া ওপৰৰ ফালটো ৰঙচুৱাকৈ ভাজি ল'ব লাগিব, সেয়েহে এখন চামুচৰ সহায়ত লুটিয়াই দিলোঁ। মই প্ৰায় এনেদৰে চয়া কাবাব বনাই খাওঁ, খাবলৈ খুব জুতি লগা হয়। আপোনালোকেও এনেদৰে বনাই খাবচোন আৰু বনাই খালেহে গম পাব মই সঁচা কৈছোঁ নে মিছা কৈছোঁ।
কলম বা পেঞ্চিলৰ সহায়ত এনেকুৱা আকাৰত বনালে কাবাবটো দেখাত এটা চুঙাৰ নিচিনা হয়। এয়া চাওকচোন, মোৰ আটাইকেইটা কাবাব ৰঙচুৱাকৈ ভজা হৈ গ'ল। এতিয়া এখন প্লেটত উলিয়াই ললোঁ আৰু গেছ ষ্টভ অফ কৰি দিলোঁ। গধূলি সময়ত একাপ গৰম চাহ, চয়া কাবাব আৰু লগত অকণমান টমেটো চচ, সঁচাকৈ খুব জুতি লগা হয়। যদি এই ৰেচিপিটো আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। সকলোৱে সতৰ্ক থাকক, শান্তিৰে থাকক। ধন্যবাদ।